আপুনি যদি প্ৰথমবাৰৰ কাৰণে আহিছে মোৰ চেনেলত প্লিজ সাবস্ক্ৰাইব কৰক আৰু ইয়াৰ লগতে এই বেল আইকনটো আপুনি দবাই দিয়ক তেতিয়াহ'লে মোৰ নতুন নতুন ভিডিঅ' পাই থাকিব। আমাৰ কথা নহয়, নটিছত আমি গোটেই কথাখিনি ডিটেইলছত কৈ দিছোঁ। তাৰ পিছতো যদি কোনোবাই কয় যে মই বুজি পোৱা নাই বা আমি এনেকুৱা কৰিম, সেইটো তেতিয়াহ'লে তেখেতসকলৰ নিজৰ কথা। হাই গাইজ, আপোনালোক কেনে আছে? মই ভালে আছোঁ আৰু আপোনালোকৰ কাৰণে মই আজি লৈ আহিছোঁ বহুত জবৰদস্ত বঢ়িয়া এটা টেটৰ আপডেট। কাৰণ আপোনালোকে জানে আমাৰ অসমত বৰ্তমান পৰিস্থিতি বহুত বেয়া হৈ আছিলে, কাৰণ শিক্ষামন্ত্ৰী ডাঙৰীয়াই যেতিয়া আমাৰ টেট মাষ্টাৰবিলাকক ড্ৰাইভাৰ বুলি আখ্যা দিছিলে, তাৰপিছত আমাৰ টেট মাষ্টাৰবিলাকে প্ৰতিক্ৰিয়া কৰি ফেচবুকত বা ইনষ্টাগ্ৰামত নিজৰ নামৰ আগত ড্ৰাইভাৰ নামটো লিখি পেলাইছিলে আৰু তাৰপিছত ৰাস্তাই ৰাস্তাই যিমান টেট মাষ্টাৰ আছে চবেই ওলাই আহিছে, তীব্ৰ প্ৰতিক্ৰিয়া কৰিছে, মানে প্ৰতিবাদ কৰিছে। আৰু ইয়াৰ পিছত আমাৰ সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই যিটো মানে আজি ক'লে, এই কথাটো শুনাৰ পিছত নিশ্চয় আপোনালোকৰ মন শান্ত পৰিব, বহুত বঢ়িয়া লাগিব। বহুত বঢ়িয়া কথাটো কৈছে, সেইটো কথাই কৈছে যিটো কথাৰ কাৰণে আমাৰ টেট মাষ্টাৰবিলাকে প্ৰতিবাদ কৰি আছিলে। হয়, কি কথাটো হৈছে যে আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়া সিদ্ধাৰ্থ ভট্টাচাৰ্যই ক'লে, যিখিনি মানুহে টেট পৰীক্ষা পাছ কৰি টেটৰ চাকৰি কৰি আছে সেই মানুহখিনিয়ে আকৌ এবাৰ টেট পৰীক্ষা দিয়াৰ কোনো দৰকাৰ নাই। হয়তো আহি পৰিছে এই কাৰণেই যে 2012 চনৰ পৰা কোনো টেট পৰীক্ষা পতা হোৱা নাছিলে। 7 বছৰৰ ম্যাদ থাকে, 7 বছৰৰ ম্যাদ উকলি গ'ল। এতিয়া 7 বছৰৰ ম্যাদ উকলি গ'লে যিসকল ইন ছাৰ্ভিচ তেখেতসকলেতো চাকৰি কৰিয়ে থাকিব, কিন্তু নতুনকৈ কোনোবাই যদি বেলেগ চাকৰিলৈ যাব খোজে তেতিয়াহ'লে যিহেতু তেখেতৰ সেই ম্যাদখন পাৰ হৈ গৈছে, আইনগতভাৱে তেখেতসকলৰ তাত সেই চাৰ্টিফিকেটখন নাথাকিব। গতিকে নতুন চাকৰিত যদি কোনোবাই যাব খোজে তেতিয়াহ'লে হি হেভ টু হেভ ডেট কোৱালিফিকেশ্যন। আৰু হয়, আপুনি ঠিকে শুনিছে, যিখিনি মানুহে ছাৰ্ভিং মানে টেট পৰীক্ষা দি পাছ কৰি টেট চাকৰি কৰি আছে সেই মানুহখিনি আকৌ এবাৰ এক্সাম দিয়াৰ কোনো দৰকাৰ নাই, সেই মানুহখিনি কণ্টিনিউ কৰিব পাৰিব, সেই মানে আমাৰ মন্ত্ৰীগৰাকীয়ে ক'লে। কিন্তু ইয়াৰ লগতে আৰু এটা সুখবৰ, সেই সুখবৰটো হৈছে যে 9000 যিটো পোষ্ট খালী আছে, 9000 পোষ্টৰ কাৰণে যিটো টেট এক্সাম হ'ব, সেই টেট এক্সামটো কোনবিলাক মানুহে দিব? যিবিলাক মানুহে আগতে টেট এক্সাম মানে দি চাকৰি কৰি থকা নাই সেই মানুহখিনিৰ বাবে। মই যদি ভাবোঁ যে মই চাকৰি কৰি আছোঁ, মই দিয়াৰ দৰকাৰ নাই, কিন্তু মই যদি চাকৰি নকৰিলোঁ হয় তেতিয়াহ'লে মোক আকৌ এবাৰ টেট এক্সাম দিব লাগিলে হয়। এই বস্তুখিনি হোৱাৰ পিছত আমাৰ হয়তো যিটো প্ৰতিক্ৰিয়া আছিলে, যিটো প্ৰতিবাদ আছিলে, প্ৰতিবাদখিনি নাইকিয়া হ'ব। আপোনালোকে হয়তো ভিডিঅ'টো ভাল পাইছে, যদি ভাল পাইছে আপুনি এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক, কাৰণ বহুতেই এতিয়াও হয়তো খবৰটো পোৱা নাই, খবৰটো পাই যাব, বহুত উপকাৰ হৈ যাব। আজিৰ কাৰণে এইখিনি, মই নতুন নতুন ভিডিঅ' এনেকৈ লৈ আহোঁ। যদি আপুনি ভাল লাগে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব।